হেল্ল' ভিউৱাৰ চেণ্ড ছাবস্ক্ৰাইবাৰসকল, এয়া দেখিছে পুৰুৱাবাহী চিঙাদৰীয়া গাঁৱৰ ভাওনা হোৱাৰ প্ৰাক মুহূৰ্তত দেখিছোঁ এখন বজাৰ সাদৃশ্যলৈ ৰূপান্তৰিত হৈছে ভাওনা। এই মানুহ আহি আছে আৰু গৈ আছোঁ ভাওনাৰ স্থলীলৈ। তুমি সুত নাছিলা নেকি? গায়নমেন নেকি? নামটো অভিজিত। কেইজন আহিছে মানুহ? দহজন। মানুহসকল এয়া দেখিছে অসমৰ চাৰিখন সত্ৰ, প্ৰথমখন সত্ৰ কুৰাবাৰী সত্ৰ, কুৰাবাৰী সত্ৰ সিঙাদৰীয়া গাঁৱত আজি এখন ভাওনা হ'ব। এই ভাওনাৰ উদুলি মুদুলি পৰিৱেশ, নগৰৰ পৰিৱেশ এয়া দেখিছে। কাষ্টমাৰ আহিছে নাই? আহিছে। এয়া পৰিৱেশ দেখিছে, মই পৰিৱেশ দেখাইছোঁ। আৰু আমাৰ অসমীয়া ল'ৰাই এনেধৰণে মানে চেনাৰ দোকান দি সংস্থাপন হৈছে, গতিকে থিয় দিয়া অকণ এইজন হৈছে আপোনাৰ ৰুবুল, মানে মোৰ সোনকালে ধন্যবাদ দিব লাগিব বন্ধুসকল। অসমীয়া ল'ৰাই সংস্থাপন চাকৰি বিমুখী নহৈ এনেধৰণে চেনাৰ দোকান দি সুখী নে? সুখী। পৰিয়াল ভালকৈ চলিছে? এই হৈছে আমাৰ অসমীয়া সমাজৰ কাজিৰঙা বিশ্ব ঐতিহ্য ক্ষেত্ৰ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব দিশত থকা কুৰাবাৰী সিঙাদৰীয়া গাঁৱৰ মজাকে বিক্ৰী হৈছে নাই? হা হৈছে। পতি পত্নীয়ে এয়া দিছে ব্যৱসায়, পতি পত্নী চাকৰিমুখী নহয়, পতি পত্নীয়ে এনেধৰণে ব্যৱসায় হৈ স্বাৱলম্বিত হৈছে, স্বাৱলম্বী হৈছে। আকৌ দেখাইছোঁ আপোনাৰ নামঘৰত মানুহ বহি আছে, কিন্তু এয়া ব্যৱসায় প্ৰতিষ্ঠান এই দেখিছে। দোকান আৰু সৰু এখন মিনি চহৰলৈ ৰূপান্তৰিত হৈছে সিঙাদৰীয়া গাঁওখন। অসমীয়া ল'ৰাই নিজৰ নিজৰ ব্যৱসায় বাছি লৈছে আৰু সংস্থাপন হৈছে। ভাওনা নেদেখুৱাও মাত্ৰ দেখুৱাওঁ দৃশ্য, এটা পৰিৱেশ দেখুৱাই এনেধৰণে ভাওনা প্ৰদৰ্শনৰ আত্মত
ৰাইজৰ হাত কি পাৰ্ট হ'ব বান নাটকখনৰ নাম আপুনি নেকি অকণমান ক'ব নেকি আপোনালোক ক'ৰ পৰা আহিছে কেনেকৈ আহিছে আমি নবাৰণ সংস্কৃতি গোষ্ঠী দেৰগাঁও নাৰিকলবীৰ পৰা আহিছোঁ আমাৰ অনুষ্ঠানটি আমাৰ নবৰাজ বৰা আৰু চানুনাথৰ মানে পৰিচালনাত কিমানজনীয়া দল আছে আমাৰ সৰ্বমুঠ আমাৰ 30 জনমান হ'ব ভাও ভাৱৰীয়া গায়ন বায়ন প্ৰমুখ্যে ড্ৰেছ পেইণ্টৰসকল ধৰি 30 জনমান হ'ব আমাৰ কিমানজনমান কি কয় এইটো দলটোত কিমান টকাত আপোনাৰ এখন ভাওনা কৰি দিয়ে সেইটো আমাৰ মানে হেৰি নহয় আচলতে পইচাৰ প্ৰতি আমাৰ হেৰি নহয় আমাৰ মানে অনুষ্ঠানটি আমি মানে আমাৰ নিজে চালুকীয়া অনুষ্ঠান আমি পইচাৰ লগত আমি হেৰি নকৰোঁ এইটো পইচাৰ প্ৰতি আমাৰ হেৰি নহয় মোবাইলৰ নাম্বাৰটো কৰি দিব নেকি হা আপোনালোকৰ যোগাযোগৰ ক্ষেত্ৰত মোবাইলৰ নাম্বাৰটো ক'ব নেকি অঁ আমাৰ নম্বৰ নাম্বাৰটো দিব কি পাৰ্ট এইটো এওঁ গাব এতিয়া বৰুণ গাব নমস্কাৰ আমাৰ যোগাযোগৰ নাম্বাৰ 600-321-0845 আমাৰ ডেৰ নম্বৰ আছে নেকি মেইল চেইল আছে নেকি ইমেইল আছে নেকি ইমেইল ইমেইল আইডি আছে নেকি ইমেইল আছে অঁ কৈ দিয়ক নবৰাজ বৰা gmail.com বন্ধুসকল দেখিছে বৰ্তমান নৱপ্ৰজন্মৰ লগত খাপ খোৱাকৈ নৱপ্ৰজন্মক অভিনয় জগতৰ সৃষ্টি কৰিছে এই ভাওনাৰ দলটিক আমি ধন্যবাদ জনাইছোঁ তেখেতসকলৰ মোবাইল নম্বৰ দিছে ইমেইল আই ডি দিছে আৰু যোগাযোগ কৰি আপোনালোকেও এখন ভাওনা প্ৰদৰ্শনৰ কাৰণে বুক কৰিব পাৰিব আহক কি পালোঁ নামটো অকণমান নামটো কৈ দিয়া বন্ধুসকল এই হৈছে নৱপ্ৰজন্ম ভাওনাৰ সৃষ্টি ভাওনা প্ৰদৰ্শনৰ আগ মুহূৰ্তত ৰং পেইণ্ট কৰাৰ মুহূৰ্তত সকলো আমি দলটিক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে নৱপ্ৰজন্মই শিকক এনেধৰণে শিশুসকলক লৈ ভাওনাৰ দল আগুৱাই যাওক নৱপ্ৰজন্মক প্ৰদৰ্শন কৰিলে বন্ধুসকল সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ সমাগম বেছি এয়া ভাওনাৰ দাতা নেকি ভাওনা আগবঢ়াইছে কিবা লক্ষ্য উদ্দেশ্য আছিলে নেকি ভাওনা এই আগবঢ়া আছিলে হয় এই আমাৰ খেতি অঁ কৰিব ন ধন্যবাদ বন্ধুসকল বেছি দীঘলীয়া নকওঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ চাই থাক আৱাৰ লাইফ নিপুণ আৰু নিপুণ দাস টুইটিপত চাৰ্চ কৰিলে দেখিবলৈ পাব ধন্যবাদ নমস্কাৰ